ছাত্রছাত্রী সকল জিজ্ঞাসা এডুকেশনলৈ আপোনালোকক স্বাগতম জনাইছো। মই কুলেশ চন্দ্ৰ ডেকা, তোমালোকৰ ওচৰলৈ আজি এটা মই নতুন ভিডিঅ' লৈ আহিছো। এইটো হৈছে পাঁচ কণ্টিনিউয়াছ টেন্সৰ ওপৰত এই ভিডিঅ'টো হ'ব। ইয়াতে আমি পাঁচ কণ্টিনিউয়াছ টেন্সৰ কনজুগেশ্যন কেনেকৈ কৰিম, তাক ইণ্টাৰগেটিভ কৰিলে কেনেকুৱা হ'ব, পেছিভ ভইচত কেনেকুৱা হ'ব, নেগেটিভত কেনেকুৱা হ'ব, আৰু লগতে আমি ইয়াৰ ব্যৱহাৰ সম্পৰ্কে এই ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া আমি চাওঁ কনজুগেশ্যন কৰিছোঁ আমি ৰাইট ভাৰ্বৰ কেনেকৈ আমি আই এন জি যোগ কৰিব লাগে। আগতে আমি আলোচনা কৰিছোঁ প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সত, ইয়াতে আমি আপোনাৰ ভাৰ্বৰ আই এন জি ফৰ্ম, যাক কওঁ প্ৰেজেণ্ট পাৰ্টিচিপল, সেই ফৰ্মকেইটা আমি এতিয়া ব্যৱহাৰ কৰিম। যি নহওক, ইয়াতে আমি যদি কনজুগেট কৰিব যাওঁ, এতিয়া আমি চেমি ৰাইট ভাৰ্বটো লৈছোঁ। ৰাইট ভাৰ্বত প্ৰথমে আমি ছাবজেক্ট আনিম, তাৰপৰা বি তাৰপিছত আমি বি ভাৰ্বৰ ফৰ্ম আনিম, ৱাজ আৰু ৱে। ইয়াতে ৱাজ আৰু ৱে ব্যৱহাৰ হ'ব, আৰু ভাৰ্বৰ যিটো প্ৰেজেণ্ট পাৰ্টিচিপল অৰ্থাৎ আই এন জি ফৰ্মটো ব্যৱহাৰ হ'ব। ইয়াতে আমি কৰিছোঁৱে পাৰ্চন ৱাইজ, ইয়াতে আমি কৰি থৈছোঁ বস্তুটো ছিংগুল আৰু প্লুৰেল। ফাৰ্ষ্ট পাৰ্চনত আই ৱাজ ৰাইটিং, উই ৱে ৰাইটিং। ছেকেণ্ড পাৰ্চনত ই ৱে ৰাইটিং, ইউ ৱে ৰাইটিং। থাৰ্ড পাৰ্চন ছিংগুলাৰত হি ৱাজ ৰাইটিং, চি ৱাজ ৰাইটিং। এটা যদি আমি নাউন আনিছোঁ, হিৰেন প্ৰপাৰ নাউন আনিছোঁ, হিৰেন ৱাজ ৰাইটিং। তাৰপিছত থাৰ্ড পাৰ্চনত প্লুৰেলত আমি আনিছোঁ দে ৱে ৰাইটিং। আৰু ইয়াতে হ'ব হিৰেন এণ্ড নিৰেন ৱে ৰাইটিং, দুটা প্ৰপাৰ নাউন লগ লগাই দিলে হি কি হ'ব, বোলে প্লুৰেল দিব হিৰেন এণ্ড ইয়াতে মাত্ৰ নট লগাই দিলে হ'ল, আই ৱাজ নট ৰাইটিং, ই ৱে নট ৰাইটিং, তেনেকৈ ইউ ৱে নট ৰাইটিং, তেনেকৈ ইয়াতো ইউ ৱে নট ৰাইটিং, ই ৱাজ নট ৰাইটিং, চি ৱাজ নট ৰাইটিং, ঠিক তেনেকৈ হিৰেন ৱাজ নট ৰাইটিং। ইয়াতে হ'ব দে ৱে নট ৰাইটিং, হিৰেন এণ্ড নিৰেন ৱে নট ৰাইটিং। ইয়াতে এই নটটো ইয়াত আহিব, চৰি ইউ ৱে নট ৰাইটিং, ইউ ৱে নট ৰাইটিং, ইয়াতে নট নহয়, আমাৰ ভাৰ্বটোৰ পিছত আহি যাব নট ৰাইটিং। এতিয়া আমি যদি ইণ্টাৰগেটিভ কৰিবলৈ যাওঁ, ছাবজেক্টৰ আগতে আমি ৱাজ আৰু ৱে বহুৱাই দিম। ইয়াত আছিলে আমি এইটো হ'ব ৱাজ আই ৰাইটিং, ৱে উই ৰাইটিং, আপোনালোকৰ ৱে ইউ ৰাইটিং, ৱে ইউ ৰাইটিং, এনেকৈ ৱাজ হি ৰাইটিং, ৱাজ চি ৰাইটিং, ৱাজ হেৱালি ৰাইটিং, প্লুৰেলত হ'ব থাৰ্ড পাৰ্চন প্লুৰেলত ৱেৰ ডে writing, where Neha and Disha writing, ঠিক আছে। এনেকৈ যদি আমি পেছিভ ভইচ কৰিবলৈ যাওঁ, ইয়াতে বেলেগ একো নাই, আমি এতিয়া ইণ্টাৰভিউ কৰিলোঁ ছাবজেক্টৰ আগত, আমি অক্সিলিয়াৰী ৱাজ আৰু ৱে আগলৈ নিদিছোঁ। এতিয়া আমি আহিছোঁ পেছিভ ভইচত, আমি কেনেকৈ পাষ্ট কণ্টিনিউয়াছত প্ৰকাশ কৰিম।
Yep. First person, second person, third person. Yet I will say I have to give birth. Yate ami was given being given ani bole dibo ba were being given ami ani bole dibo be verb was er ase amar logo ar je to verb continuous participle form ase continuous tense byabohar hoyse etike ami yate ami being to othirto ani bole dibo yate likhi bole dibo I was being given and yate hobo we were being given. You were being given. You were being given. He was being given. She was being given. Horace was being given. Third person plural. They were being given. Horace and Mukut were being given. Tomanok conjugation korar tani kene bhi koribo lage affirmative sentence interrogative negative aro passive voice hebi ata ada dilo eti ami aiso past continuous tense or byabohar uporot otitor kono samoyot kaam eta koribo ka hoisil ghotona ta koti hoisil koti hoisil tar prokar koriboloi ami past continuous tense byabohar koro number otitor kono samoyot काम एटा करि थका आसे आ घटना एटा घटिछ हे कि नम्बर काम तो चलि आसे घटना तो घटिछ लटित एटा समय मे नतु लेख पा आरो तेते आमे पास कन्टिन्युअस टेंस व्यवहार करै माने I was reading English grammar in the evening yesterday. This is what I can get on my people. This is my English grammar. Or is it? But I was reading English grammar in the evening yesterday. They were discussing the matter. When the teacher came, he comes on a hard homeboyo. What is the good number? Joa Kali Joa Borohiba, what is the good number? I said, I hear you, Yote. কোনটা বিষয় আলোচনা কৰি আছে যেনে গৈ আমি কৰো ধৰক আমি আজি আজি মই ৰাতি কৰো পাৰো যে টিচাৰ উই ওয়ার লার্নিং ইংলিছ গ্ৰামাৰ ইন দা লাষ্ট পিৰিয়ড টুডে স্কুল ছুটি হৈ গৈছে ইন দা তেতিয়া আমি কথাটো কৰ পাৰিম সন্ধিয়া বা আবেলি কাৰোবাৰ আগত আমি কৈছোঁ দা লাষ্ট পিৰিয়ড টুডে ইয়েষ্টাৰডে দিব পাৰোঁ ঠিক আছে ইয়েষ্টাৰডে ক্লিয়াৰ হৈ গ'ল কিন্তু কি দিব পাৰে যে
আজিৰে কি হৈছে যে পাৰ হৈ যোৱা সময়ত ঘটনাটো ঘটিছে এতিয়া এই আমি এটা দ্বিতীয় ব্যৱহাৰ কৰিব ইয়াৰ অতীতত এটা ঘটনা ঘটি আছে তাৰ মাজতে কি হৈছে অন্য এটা ঘটনা ঘটিছিল তেনেকুৱা অৱস্থাত আমি পূৰ্বৰে পৰা যিটো ঘটি আছিল ঘটনা সেইটোত আমি পাষ্ট কণ্টিনিউৱাছ দিম আৰু মাজতে ঘটনা ঘটনাটোক আমি পাষ্ট ইনহেৰিটেন্স দিম অতীতত দুটা ঘটনা ঘটিছিল কেনেদৰে এটা ঘটনা পূৰ্বৰে পৰা ঘটি আছিল সাধাৰণতে এটা দীঘলীয়া ঘটনা হ'ব পাৰে সাধাৰণতে ই এটা দীঘলীয়া ঘটনা পূৰ্বৰে পৰা চলি আছে তাৰপিছত কি হ'ল সেই ঘটনাটো চলি থাকোঁতে মাজতে অন্য এটা ঘটনা ঘটিছে সাধাৰণতে এইটো চুটি ঘটনা কম সময়ত ঘটি যোৱা ঘটনা এতিয়া এই ঘটনাটো যদি পূৰ্বৰ পৰা যিটো ঘটনা ঘটি আছিল চলি আছিল তাত আমি কৰিম পাষ্ট কণ্টিনিউৱাছ টেন্স তাক প্ৰকাশ কৰাৰ কাৰণে পাষ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিম আৰু মাজতে যিটো ঘটনা ঘটিল তুলনামূলকভাৱে শ্বৰ্ট ইভেণ্ট সেইটোত আমি পাষ্ট ইমিডিয়েট টেন্স ব্যৱহাৰ কৰিম যেনে আমি এটা উদাহৰণ ল'ব পাৰোঁ যে এজন মানুহে ৰাস্তা পাৰ হৈ আছিল কিন্তু এনেতে গাড়ী এখনে আহি তেওঁ খুন্দি আহিলে গতিকে পাৰ হৈ থকা ঘটনাটো তেওঁৰ আগৰ পৰা চলি আছে কিন্তু কি হ'ল যে মাজতে তেওঁ গাড়ীয়ে হঠাতে খুন্দিয়াই দিলে গতিকে আমি এই কথাটো এনেকৈ লিখিম এ কাৰ নট হিম ডাউন হোৱাইল হি ৱাজ ক্ৰছিং দ্য ৰোড অর্থাৎ মানুষজনে রাস্তাটো পার হয়ে আসলে তেতিয়া কি হল যে গাড়িখানে তো খুন্দিয়াই দিলে ঠিক তেনেকৈ আমি লিখিব পারো সামওয়ান নট এট দ্য ডোর হোয়াইল হি ওয়াজ স্লিপিং তেওঁ কথাটোত শুই আছিল স্লিপিং ইন দ্য ৰুম ঠিক তেনেকৈ ল'ৰাকেইজন মানে খেলি আছিল মাজতে বৰষুণ দিলে ইট ষ্টাৰ্টেড টু ৰেইন হোৱাইল দে ৱেৰ প্লেইং ঠিক তেনেকৈ কোনোবা এজন মোৰ ঘৰত আহিছিল তেতিয়া বৰষুণ দি আছিল বৰষুণ দি থকাৰ মাজতে তেওঁ আহিছিল হি কেম টু আমি এনেকৈ লিখিব পাৰোঁ অলপমান বদলাই দিছোঁ সলনি কৰি দিছোঁ ইট ৱাজ ৰেইনিং ইট ৱাজ ৰেইনিং ৱেন হি কেম টু মিট মি গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে এই ভিডিঅ'টো আমি প্ৰেৰণ কৰিছোঁ তোমালোকে নিশ্চয় উপকৃত হ'বা কেনেকুৱা পালা আমাক জনাবা আমাৰ কমেণ্টত লিখিবা লগতে তোমালোকৰ কিবা প্ৰশ্ন থাকিলে আমাক সুধিবা আমি কমেণ্টতে তোমালোকে সুধিবা আমি উত্তৰ দিয়াৰ চেষ্টা কৰিম পৰৱৰ্তী এটা ভিডিঅ'ত তোমালোকক পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ৰৈছোঁ।